নমস্কাৰ বন্ধুসকল, এটি নতুন ভিডিঅ' সৈতে আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ। আজি এটা আনবক্সিং ভিডিঅ' লৈ এইটো আনিছিলোঁ, এটা ফ্লিপকাৰ্টৰ বস্তু। তো বস্তুটো আনবক্সিং কৰিম এতিয়া। চাওঁ কেনেকুৱা হৈছে, কি বস্তু নকওঁ, আপোনালোকে চাই ৰাখক ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে, লাষ্টলৈ গম পাব কি বস্তু হয়। এইটো বস্তুটো কি বস্তু চোৱাই থকাৰ পৰা গম পাইছে নিশ্চয়। এইটো আছিলে আপোনাৰ চাটনি মিক্সি নিচিনাই ধৰক, সাধাৰণতে পিচি চাম এতিয়া কেনেকুৱা হয়। বস্তুটো ইয়াত দুডাল আছে, এইডালে হৈছে এইডালে গুলিবলৈ দিছে আৰু এইডাল এনেকৈ কাটিবলৈ। ইয়াত মানে এনেকৈ লগাই দি এনেকৈ লগাইছে যেন ধৰিব পাৰে। এনেকৈ ঘূৰাব লাগিব। চাটনিখিনি লৈছোঁ ইয়াতে মই আদা, বিলাহী, নহৰু, কি কয় আৰু এইটো নগা ধনিয়া অলপ দিছে, ঢালি দিম। এইটো ধুই লওঁ অলপ, ধুই আনো ধুনীয়াকৈ। মই ধুই মেলি ল'লোঁ, ইয়াত ঢালি দিম। এতিয়া এইখিনি টেষ্ট কৰিহে চাম তাৰমানে কি বস্তুটো ভালেই আহিছে নে বেয়া আহিছে। চাটনি খাবৰ কাৰণে আনিছিলোঁ, মিক্সিটো ল'ব নোৱাৰিল, সেইকাৰণে এইটোকে আনিছিলোঁ দেই। চাব দেই অলপ সৰহ পৰ্যায়ত দিব লাগিব। এইখিনি মিক্স কৰিবলৈহে দিছে চাগে এইটো দেই, মিক্সিঙৰ কাৰণে। অলপ কাটিছে দেই, মানে পৰিমাণটো অলপ সৰহ তেনেকুৱা আছে। এইটো বস্তুটো যদি ফ'কাছ লৈছে, এইখিনি ইমানটো মিক্সিং হ'ব, সিমানো বেয়া নহয় আৰু সিমান ভাল বুলি ক'ব নোৱাৰি। তেন্তে ধন্যবাদ বন্ধুসকল, আজিলৈ আহোঁ। পুনৰ এটি ভিডিঅ' সৈতে লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ বাই।